মই জানো এনেধৰণৰ মানুহক আপুনিও খুব বেছি গ্ৰীণ কৰে মই নিজেও এনেধৰণৰ মানুহক খুব বেছি বেয়া পাওঁ আৰু এনেধৰণৰ মানুহৰ পৰা মই ভাবোঁ আমি সকলো আঁতৰত থাকিব লাগে এই ধৰণৰ মানুহবোৰে আনৰ সপোন নষ্ট কৰে আনৰ প্ৰতিভাক একদম বেছি বেয়া পায় প্ৰতিভাৱান মানুহক এওঁলোকে নিজৰ কম্পিটিটৰ বুলি ভাবে যদিও এওঁলোকৰ মাজত তেনে প্ৰতিভা নাই তথাপিতো এওঁলোকে এটা অদ্ভুত ধৰণে নিজকে তেনে মানুহৰ কম্পিটিটৰ বুলি ভাবে আৰু এনে মানুহে আনৰ অপকাৰ কৰি ৰাতি খুব ভাল টোপনি মাৰিব পাৰে নমস্কাৰ মোৰ নাম শ্ৰী দাবু নাৰায়ণ কোঁৱৰ আজি এটা বিশেষ বিষয় লৈ মই আপোনালোকৰ ওচৰলৈ এই বিশেষ ভিডিঅ'টো লৈ আহিছোঁ মই ভাবিম যদি আপুনি এই ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে শ্বেয়াৰ কৰিব লগতে আপুনি আপোনাৰ মতামতো দাঙি ধৰিব আমি সকলো মানুহৰে কৈশোৰ অৱস্থাৰ পৰা যৌৱনৰ ঠিক মাজ সময়খিনিলে এটা অদ্ভুত ধৰণৰ এটা সপোন থাকে উদ্যম থাকে সেই সপোনটো লৈ আমি কত ৰাতি যে টোপনি নমৰাকৈ থাকোঁ সেই সপোনটো লৈয়ে আমি কোনোবা নহয় কোনোবা এটা কাৰ্যালয়ত এটা সময়ত চাকৰি কৰিবলৈ আৰম্ভ কৰোঁ কাম কৰাৰ এটা স্পৃহা থাকে উৎসাহ থাকে আমাৰ মাজৰ সকলোৰে এটা চৰকাৰী চাকৰি নাথাকিবও পাৰে আমাৰ মাজৰ বহুতৰে এটা ব্যক্তিগত খণ্ডত কাম কৰাৰ অভিজ্ঞতা থাকে প্ৰাইভেট অফিচত আমি সকলোৱে বা মোৰ বহু বন্ধুৱে কাম কৰিছে তেনে বহু বন্ধুৱে নিজৰ নিজৰ যিসমূহ অভিজ্ঞতা আগবঢ়াইছে তাৰে ভিতৰত এটা অভিজ্ঞতা হৈছে যে প্ৰতিটো অফিচতে মোৰ বন্ধুবোৰে কোৱা প্ৰতিটো অফিচতে মই ব্যক্তিগতভাৱে দেখা হওঁ বহু অফিচতেই এনে দুই তিনিজন মানুহ থাকে যিয়ে নিজৰ কাম খুব কম কম কৰে আৰু আনৰ বেয়া উলিওৱাত সদায় ব্যস্ত থাকে আচৰিত ধৰণৰ কথাটো হৈছে এওঁলোকে গম নাপাওঁ কেনেদৰে একো কাম নকৰাকৈ কেৱল আনৰ সমালোচনা আনৰ অপকাৰ কৰি কৰিও বছ বা অফিচৰ মালিকৰ বা অফিচৰ মেনেজমেণ্টৰ কেনেদৰে ইমান ক্ল'জ হৈ পৰে কেনেদৰে ইমান বেছি ওচৰ চাপি যায় একদম ডাঙৰ প্ৰশ্নপোঠক এওঁলোকে এটাই জীৱনৰ লক্ষ্য হিচাপে লয় যে অফিচত যিসকলে আটাইতকৈ বেছি ভাল কাম কৰে যিসকলে অফিচত আটাইতকৈ বেছি ডেডিকেশ্যন দিয়ে তেওঁলোকক অফিচৰ পৰা কেনেদৰে হেৰাছমেণ্ট দি উলিয়াব পাৰি অদ্ভুত আচৰিত এওঁলোকৰ এই নেচাৰটো এওঁলোক কিন্তু একদম আমি যে সৰুতে যে মুখা পিন্ধিছিলোঁ মনত আছেনে বাঘৰ মুখা হৰিণৰ মুখা মুখা পিন্ধো যে এতিয়াও থাকে ন আমাৰ বহুতে এতিয়া বেন ট্ৰেইনৰ কাৰোবাৰ নহয় কাৰোবাৰ মুখা পিন্ধে এওঁলোকে এখন বেলেগ ধৰণৰ মুখা পিন্ধি থাকে ভিতৰৰ মানুহজন অদ্ভুত আৰু মুখাখন নামি দেখিলে এনেকুৱা লাগে অ' ইমান ভাল মানুহ ইমান ধুনীয়াকৈ কথা কয় একদম মানে আপোনাক চাহ খাবলৈ টানি লৈ যাব লগ পালে আপোনাক প্ৰশংসাৰে উপচাই পেলাব কিন্তু কেনেদৰে ইমান বেয়া থাকিব পাৰে তেওঁলোকৰ অন্তৰাত্মা আমাৰ তিনিশ পয়ষষ্ঠি দিনৰ ঠিক আছে মই পয়ষষ্ঠি দিনা আমি অফিচলৈ নাই যোৱা বুলি ধৰি ল'লোঁ তিনিশ দিন আমি অফিচ গ'লোঁ মই এটা মোটামুটি হিচাপে দিছোঁ ইয়াত এই প্লাছ মাইনাছ থাকিবও পাৰে ঠিক আছে আপুনি ব্যক্তিগত খণ্ডত বা কাম কৰে গতিকে আপুনি প্ৰাইভেট অফিচত কাম কৰে যিহেতু আপুনি তিনিশ দিনেই আপুনি অফিচলৈকে গৈছে অফিচত ধৰি লওক আপুনি আঠৰ পৰা ন ঘণ্টা আছে এতিয়া তিনিশ দিনেই আপোনাৰ মনটোতো একেই নাথাকিব কেতিয়াবা কোনোবা কথাত আপোনাৰ পৰিয়ালৰ কোনোবা কথাত আপোনাৰ গাৰ্ল ফ্ৰেণ্ড বা বয় ফ্ৰেণ্ডৰ কিবা কথাত বা নিজৰ বেমাৰৰ বাবেই হওক মনটো কিবা নহয় কিবা কাৰণত আপোনাৰ অলপ আপচেট থাকিব পাৰে বেয়া থাকিব পাৰে এতিয়া সমান ডেডিকেশ্যন আপুনি সেইদিনা দিব নোৱাৰিবও পাৰে এটা দিনত আপুনি দিব নোৱাৰিবও পাৰে নাইবা নক'বলগীয়া কিবা এটা কথা আমাৰ মুখেৰে হঠাৎ ওলাই যাব পাৰে বহুত ডাঙৰ ডাঙৰ মানুহে কিবা নকবলগীয়া কথা ক'ত ক'ত যে কৈ দিয়ে আপুনি মইতো সৰু মানুহ কেতিয়াবা কৈ দিলে আৰু নক'বলগীয়া কথা এটা সেইটোৱে আপোনাৰ জীৱনৰ আটাইতকৈ ভুল হিচাপে প্ৰতিপন্ন কৰিব বিচাৰে এই ধৰণৰ মানুহবোৰে এই ধৰণৰ মানুহবোৰে সেই আপুনি যে এটা কিবা এদিন অকণমান লাইটলি কিবা এটা কৈ দিলে এই লাইটলি আপুনি কিবা এটা ভুল কৰি দিলে সেই ভুলটোকে আপোনাৰ জীৱনৰ চৰম ভুললৈ ৰূপান্তৰিত কৰি আপোনাৰ পেটত লাঠ মাৰি আপোনাৰ সপোনবোৰ একদম নষ্ট কৰি এওঁলোকে একদম ডাঙৰ সুবিধাটো লৈ আপোনাক অফিচৰ পৰা ওলাই আহিবলৈ বাধ্য কৰায় আচৰিত নহয়নে এই মানুহবোৰ এই মানুহবোৰে তাৰপিছত গৈ নিশাই ইমান ধুনীয়াকৈ টোপনিটো কেনেদৰে মাৰিব পাৰে ভাবি নাপাওঁ আপুনি মই ভাবকচোন আপুনি মই যদি কাৰোবাৰ কিবা এটা অকৌ মানুহ কাৰোবাক কিবা এটা বেয়াকৈ কওঁ ৰাতি কিন্তু টোপনি নাহে কাৰোবাক যদি অলপো বেয়াকৈ ক'বলগীয়া হৈছে কাৰোবাৰ যদি আমাৰ দ্বাৰা অলপো কিবা অপকাৰ হোৱা যেন অনুভৱ হৈছে তেতিয়াহ'লে আমি যেতিয়ালৈ সেই মানুহজনক আমি চৰি নকওঁ সেই মানুহজনক পুনৰ যদি আমি বিশেষ উপকাৰ কৰিব নোৱাৰোঁ আমি কিন্তু টোপনি মাৰিব নোৱাৰোঁ এই মানুহবোৰে কেনেদৰে টোপনি মাৰে কেনেদৰে এওঁলোকে গৈ ৰেষ্টুৰেণ্টত গৈ একদম আৰাম কৰি খাই আহিব পাৰে মইতো ভাবি নাপাওঁ সত্যযুগত দেৱতাও আছিল অসুৰো আছিল এতিয়া পৃথিৱীত দেৱতা নাই কিন্তু অসুৰ যে আছে একদম এই মানুহবোৰক দেখিলে পূৰা ভালদৰে গম পোৱা যায় আনৰ সপোন নষ্ট কৰি আনৰ কেৰিয়াৰ নষ্ট কৰি এই মানুহবোৰে কেনেদৰে শান্তিত ৰাতি টোপনি মাৰে কেনেদৰে নিজৰ ভৱিষ্যত প্ৰজন্মৰ প্ৰগতি উন্নতিৰ কথা ভাবি মই বুজি নাপাওঁ তেওঁলোকৰোতো ল'ৰা ছোৱালী আছে তেওঁলোকৰ ল'ৰা ছোৱালীয়েও এদিন নহয় এদিন ক'ৰবাত কাম কৰিবলৈ যাব সেইসকলৰ জীৱনত কি হ'ব সেই কথা তেওঁলোকে কিয় ভাবি নাচায় ভাবি চাব লাগে মানুহৰ জীৱনত মানুহৰ সপোনক নষ্ট কৰি মানুহৰ জীৱনৰ ইচ্ছাবোৰ হেঁপাহবোৰত লাঠ মাৰি গোৰ মাৰি কোনো মানুহ কেতিয়াও অন্তত চিৰদিন চিৰকালৰ বাবে সুখী হ'ব নোৱাৰে আপোনাৰ মোৰ হয়তো টকা পইচা কম কিন্তু ৰাতি আমি যেতিয়া বিচনাখনত পৰোঁ আমাৰ খুব কমহে কেতিয়াবা টোপনি নোহোৱাকৈ থাকে প্ৰায়ে আমি ভালদৰে টোপনি এটা মাৰোঁ আমাৰ খুব বেছি হেৰুৱাবলৈ ভয় নাথাকে আৰু পোৱাৰো বহু বেছি আকাংক্ষা নাথাকে আমি যিখিনি বিচাৰোঁ সেইখিনি একদম সৰু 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 আশা সেই সৰু সৰু আশাখিনিও যদি কোনোবাই নষ্ট কৰে ধ্বংস কৰে বা নষ্ট কৰিবৰ বাবে জোৰদাৰ প্ৰচেষ্টা কৰে দুখ লাগে অতীতত ঋষিমুনিবোৰে ডাইৰেক্ট অভিশাপ দিছিল কিন্তু এতিয়া যে আপোনাক লাথ মাৰে আপোনাৰ কেৰিয়াৰটোত লাঠ মাৰে তেতিয়া আপোনাৰ মুখৰ পথা হুমনীয়া ওলায় নহয় বা আপোনাৰ মোৰ মুখৰ পৰা এটা হুমনীয়া ওলায় আমাৰ কামটোৰ ওপৰত নিৰ্ভৰ কৰি একো একোটা পৰিয়াল চলে সেই পৰিয়ালবোৰৰ চকুত চকু পানী আহে বা হুমনীয়া ওলায় এই সমনীয়াবোৰে নহয় ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকৰ ওপৰত প্ৰভাৱ পেলায় গতিকে সদায় পজিটিভ হৈ দেখিব লাগে আনৰ কেতিয়াও অপকাৰ কৰিব নালাগে আনক অপকাৰ কৰা মানুহবোৰক আপুনি এবাৰ এবাৰ আজি বহু যদি আপুনি অকণমান এই ভিডিঅ'টো চাই থাকোঁতে আপুনি যদি অকণমান সময়ৰ কাৰণে চকুশাল মুদিব অকণমান ভাবিব পাৰে তেতিয়াহ'লে আপুনি ভাবিবচোন আপোনাকো যদি কোনোবাই কেতিয়াবা অপকাৰ কৰিছে চকুহাল মুদি অলপ ভাবি চাবচোন তেওঁ সঁচাকৈ সুখত আছে যেন আপোনাৰ অনুভৱ হয়নে আৰু আজিও যদি সুখত আছে ইন ফিউচাৰ তেওঁ এনেদৰে থাকি সুখত থাকিব যে আপুনি ভাবি লওক যে তেওঁ কেতিয়াও সুখত থাকিব নোৱাৰে এটা সময়ত শ্ৰীকৃষ্ণই কাৰোবাৰ যদি খুব বেছি কোনোবাই অন্যায় কৰে তেওঁকো অলপ সময়ৰ কাৰণে তেওঁক কয় যে শিশুপালক উদাহৰণটো মই শিশুপালৰে দিম শিশুপালক বধ কৰাৰ আগতে শ্ৰীকৃষ্ণইও শিশুপালক বহুবাৰ মাফ কৰি দিছিল শিশুপালে কিন্তু ইটোৰ পিছত সেইটো চূড়ান্ত ভুল কৰিছিল আপুনি এটা সৰু ভুলহে কৰে আপুনি এটা সৰু ভুল কৰাৰ লগে লগে আপোনাৰ কেৰিয়াৰ পৰ্যন্ত নষ্ট কৰি দিয়া মানুহবোৰে কেতিয়াও কোনোদিন নিজকে শ্ৰীকৃষ্ণৰ শাৰীলৈ কিন্তু নিব নোৱাৰি নিজকে আচলতে দানৱৰ শাৰীতকৈ তলত ৰাখিব লাগে গতিকে কেতিয়াও কাৰো অপকাৰ নকৰোৱা হওক বুলি আমি এটা শপত নোহোৱা জীৱনত কোনোদিন কোনো কালে কাৰো যদি আমি অপকাৰ নকৰোঁ তেতিয়াহ'লে আনে নকৰিলেও ঈশ্বৰে উপকাৰ কিন্তু আপোনাৰ মোৰ কৰিবই সদায় ভালে থাকক কুশলে থাকক আনৰ অপকাৰ কৰিব কেতিয়াও চিন্তা নকৰিব উপকাৰ কৰিব নোৱাৰিলেও অপকাৰ নকৰিব কাৰণ আপুনি এই পৃথিৱীৰ বা আপোনাৰ বংশৰ শেষৰজন মানুহ নহয় আপোনাৰ পিছত এই পৃথিৱীলৈ আৰু বহু মানুহ আহিব আপুনি কিছু পাপ গোটাই থৈ যাব আৰু তাৰ ফল আপোনাৰ ভৱিষ্যত প্ৰজন্মই পাব সেয়া জানো কেতিয়াবা আপুনি গ্ৰহণ কৰিব তেতিয়াহ'লে বেয়া কাম নকৰিব বেয়া কাৰোবাৰ বেয়া চিন্তা কৰাতকৈ নিজৰ ভালৰ কাৰণে নিজৰ উপকাৰৰ কাৰণে নিজৰ পৰিয়ালটোৰ নিজৰ সমাজখনৰ উপকাৰৰ বাবে আমি কিবা নহয় কিবা এটা কৰোৱা হওক ইমান সময় আপুনি মোৰ এই ভিডিঅ'টো চোৱাৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ এনেধৰণৰ অভিজ্ঞতাৰ দ্বাৰা আমি সকলো কম বেছি পৰিমাণে অভিজ্ঞ আৰু যদিহে আপুনি এনেধৰণৰ মানুহ লগ পোৱা নাই ঈশ্বৰক এটাই প্ৰাৰ্থনা কৰিম আপুনি যাতে কেতিয়াও এনেধৰণৰ মানুহ লগ নোপোৱাকৈ থাকে ধন্যবাদ